চিন্তা লোৱা আছিলে বোলো ডাঙৰ ছোৱালীজনী একেবাৰে চিৰিয়েল একেবাৰে গা মালা। আজি এবছৰ পৰা মোৰ মানুহজনে তো বহুত বুজ একোৱে নাই, একো খবৰ নাই, ক'ত আছে মানে একো মই একোকে গম নাপাওঁ। জীৱন যুঁজত ভাগৰি পৰিছে, আছে তিনিটাকৈ সন্তান, থাকিবলৈ নাই ঘৰ, সন্ধানহীন স্বামীক বিচাৰি আৰক্ষী থানাৰ দুৱাৰে দুৱাৰেকৈ বাৰে বাৰে উজুতি খাইছে মহিলাগৰাকীয়ে। এয়া মৰাণ চেপনৰ এগৰাকী মহিলাৰ কৰুণ কাহিনী। তিনি সন্তানক বুকুত লৈ নিজ স্বামীক ঘূৰাই পোৱাৰ অপেক্ষাত এতিয়া আৰক্ষীৰ দুৱাৰে দুৱাৰে তাঁত পাতি চাহিদা বেগমৰ। সহায় বিচাৰিবৰ কাৰণে গৈয়ে থাকোঁ থানাত, থানাত একো তদন্তই নহয় ভালকৈ। খালি কয় কি হাকি বিচাৰে, মই ক'ৰপৰা হাকি দিম, মোৰ লগ দিয়া এটা মানুহ কোনো নাই, মই হাকি ক'ৰপৰা দিম, মই নিজে এটা হাকি, মই নিজে এটা হাকিব আৰু হাকি ক'ৰপৰা দিওঁ বুলি কওঁ ছাৰক। ছাৰক ৰিকুৱেষ্টো কৰিলোঁ যে ছাৰ আপুনি তদন্ত ভালকৈ কৰি দিয়ক, মোৰ মানুহজন ক'ত আছে, ৰিকুৱেষ্ট কৰিছোঁ যে ক'ত আছে আপুনি বিচাৰি অলপ সহায় কৰি দিয়ক। কোনো সুফল নাপাই অৱশেষত ডিব্ৰুগড়ৰ সাংবাদিকৰ কাষলৈ আহি হাতযোৰ কৰি কাকুতি মিনতি কৰিছে মহিলাগৰাকীয়ে। কোনোফালে ৰাস্তাই নাই যে মই জীয়াই থাকিম, কেলে মোৰ ঘৰ নাই, একো নাই, মই কেনেকৈ জীয়াই থাকোঁ, আৰু মই কিনো কৰোঁ, হাজিৰা কৰোঁ, এশ ডেৰশ দুশ এনেকৈ পাওঁ, সেইখিনি মই নিজৰ ল'ৰা ছোৱালী পেট পুহিম, আনে ডাক্তৰ দেখাম নে কি কৰিম, আপোনাৰ ওচৰলৈ এইটো কাৰণে আহিছোঁ যে অলপ সহায় কৰিম। ঘটনাৰ বিৱৰণীকৈ শোক শুকাই কান্দিলে সাংবাদিকৰ আগত। কিয় ল'ৰা ছোৱালীটোক ডাক্তৰ দেখাবলৈ মোৰ শক্তি নহৈছে, ইমানে মোৰ চিন্তা, মোৰ বহুত দুখত আছোঁ। মোৰ ল'ৰা ছোৱালী যেনেকৈ বাপেক ল'ৰাটো আঠ বছৰৰ আছে, যেখিনি বাপেক বাপেকে অকল কৈ যে পাপাক কেতিয়া আহিব, মা পাপাক কেনেকৈ। 2007 চনত শিৱসাগৰ শিমলুগুৰিৰ পালে আলী ৱাজিদৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল চাহিদা বেগম। বিবাহৰ পাছত এবছৰলৈ সুখেৰে আছিল দুয়ো। পিছে পৰকীয়া প্ৰেমেই স্বামীক দূৰ কৰি নিলে চাহিদাৰ পৰা। পৰচনাত পৰি ঘৰ মাটি বিক্ৰী কৰি এবছৰৰ পূৰ্বে তিনিটা সন্তানসহ পত্নীক এৰি যায় ৱাজিদে। পিছে এবছৰে স্বামীৰ সন্ধান লাভ নকৰাত এতিয়া ভাগি পৰিছে চাহিদা। তিনি সন্তানক লৈ অতি দুৰ্বিষহ জীৱন পাৰ কৰিব লগা হৈছে চাহিদাই। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।